নমস্কার, এই মুহূর্তত আহি পৰিছে ৰাতিপুৱাৰ বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ। আজি হৈছে 11 এপ্ৰিল। অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে, আৰু এই ধৰণৰ খবৰসমূহ নিতৌ চাবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটাকৈ লাইক কৰি দিব। তেন্তে আহক দৰ্শকসকল, আজি ৰাতিপুৱাৰ খবৰ কেইটা আৰম্ভ কৰোঁ। এই মুহূৰ্তত জনাবলৈ লৈছোঁ আজি ৰাতিপুৱাৰ প্ৰথম খবৰটো হৈছে এটা ডাঙৰ খবৰ, সকলোৰ বাবে জানিবলগীয়া খবৰ। দৰ্শকসকল, প্ৰচণ্ড ধুমুহা বৰষুণত স্থ হৈ পৰিছে জনজীৱন। গুৱাহাটী মহানগৰীত গাজনি ডেৰকণি আহিছে বৰষুণ। বৰষুণৰ লগতে প্ৰচণ্ড ধুমুহাৰ কবলত পৰিছে গুৱাহাটী মহানগৰী, আৰু বৰ্তমানে অব্যাহত হৈ পৰিছে বিদ্যুৎ সংযোগ। ঠায়ে ঠায়ে পানী জমা হৈছে গুৱাহাটীৰ ৰাজপথত। এই মুহূৰ্তত জনাবলৈ লৈছোঁ দৰ্শকসকল, আজি ৰাতিপুৱাৰ ভাগত গুৱাহাটী মহানগৰীত প্ৰচণ্ড ধুমুহা আৰু শিলাবৃষ্টি হয়। এই মুহূৰ্তত দিবলৈ লৈছোঁ ৰাতিপুৱাৰ পৰৱৰ্তী খবৰটো। দৰ্শকসকল, 5খন আঁচনিৰ ধন প্ৰদানক লৈ অসম চৰকাৰৰ বৃহৎ ঘোষণা। প্ৰতি মাহৰ 10 তাৰিখে লাভ কৰিব 5খন আঁচনিৰ হিতাধিকাৰীৰ ধন। অৰুণোদয় বৃদ্ধ পেঞ্চন পোৱাসকলৰ বাবে অসম চৰকাৰৰ বৃহৎ ঘোষণা। চৰকাৰী পেঞ্চন লাভ কৰাসকলৰ বাবে খুবেই ভাল খবৰ দিলে হিমন্ত চৰকাৰে। বিজ্ঞাপনৰ জৰিয়তে এই তথ্য প্ৰকাশ কৰিলে বিজেপিৰ মিত্ৰ দুটাৰ চৰকাৰে। এই মুহূৰ্তত জনাবলৈ লৈছোঁ দৰ্শকসকল, যিসকলে চৰকাৰী আঁচনিত টকা পায় এইসকলে প্ৰতি মাহৰ 10 তাৰিখে 5খন আঁচনিত হিতাধিকাৰীসকলৰ একাউণ্টত টকাসমূহ সোমাই যাব বুলি হিমন্ত চৰকাৰে কিছু সময়ৰ আগতে সদৰি কৰে। দৰ্শকসকল, পৰৱৰ্তী খবৰটো হৈছে এখন ঐতিহাসিক দলং ভাঙি চূৰ্ণ বিচূৰ্ণ হৈ পৰিছে। এই মুহূৰ্তত আপোনালোকক জনাবলৈ লৈছোঁ দৰ্শকসকল, 128 চকাত ট্ৰাক পাৰ হওঁতে ভয়ংকৰ ঘটনা সংঘটিত হৈছে, আৰু ইংৰাজৰ দিনৰ এখন ঐতিহাসিক দলং ভাঙি চূৰ্ণ বিচূৰ্ণ হৈ পৰিছে। দৰ্শকসকল, আপোনালোকে এই বাহনখনলৈ লক্ষ্য কৰক। এই বাহনখনত 128 টকাৰ ট্ৰাক আছিল, আৰু এইখন পাৰ হওঁতেই দলংখন ভাঙি চূৰ্ণ বিচূৰ্ণ হৈ পৰে। দৰ্শকসকল, ঘটনাৰ স্থান হৈছে মধ্যপ্ৰদেশৰ নৰ্মদাপুৰত। হায়দৰাবাদৰ পৰা মধ্যপ্ৰদেশলৈ বুলি গৈছিল এখন ট্ৰাক, আৰু মাজবাটতে এই অঘটন সংঘটিত হয়, যাৰ ফলত ৰাষ্ট্ৰীয় ঘাইপথত তীব্ৰ যানজট লাগে, আৰু এখন নদীৰ ওপৰত আছিল এই দলংখন। ব্ৰিটিছৰ দিনত নিৰ্মাণ কৰা হৈছিল এই দলংখন। এই দুৰ্ঘটনাৰ ফলত 4জনকৈ লোক গুৰুত্বভাৱে আহত হৈছে, আৰু ট্ৰাকখন ওজন ইমানেই আছিল যে ট্ৰাকখন দলংখনৰ ওপৰত অহাৰ লগে লগে দলংখন মাজতে ভাঙি পৰে, আৰু 128 চকাৰ ডাঙৰ ডাঙৰ চকা আছিল এই বাহনখনত, আৰু দৰ্শকসকল, সামগ্ৰীও আছিল এই বাহনখনত। তাৰপিছত মাজবাটতে অৰ্থাৎ মাজতে দলংখন ভাঙি চূৰ্ণ বিচূৰ্ণ হৈ পৰে। ৰাতিপুৱাৰ আন এটা খবৰ হৈছে ফেচবুকত কমেণ্ট কৰাৰ ক্ষেত্ৰত আপুনি এতিয়া সাৱধান হওক। ফেচবুকৰ কমেণ্টৰ বাবে গ্ৰেপ্তাৰ হৈছে এইখন অসমৰ এজন যুৱক। গ্ৰেপ্তাৰ হোৱা যুৱকজনৰ হৈছে সৰ্থেবাৰীৰ মিংকু লালী। দৰ্শকসকল, আলফাৰ সমৰ্থনত ফেচবুকত কমেণ্ট কৰাৰ অভিযোগ মিংকুলৰ বিৰুদ্ধে। দৰ্শকসকল, আৰু কিছু সময়ৰ আগতে এইজনক গ্ৰেপ্তাৰ কৰা হৈছে, আৰু গুৱাহাটীত থাকি গ্ৰিলৰ কাম কৰিছিল পিংকুল, আৰু গুৱাহাটীত থাকি গ্ৰিলৰ কাম কৰিছিল মিংকুল আলীয়ে। সামাজিক মাধ্যমৰ ওপৰত অধিক নজৰ ৰাখিছে আৰক্ষীয়ে। দৰ্শকসকল, উগ্ৰপন্থী সংগঠনৰ সমৰ্থনত পোষ্ট কৰিলে কঠোৰ ব্যৱস্থা গ্ৰহণৰ সুকীয়নী আৰক্ষীৰ। এই মুহূৰ্তত জনাবলৈ লৈছোঁ দৰ্শকসকল, গ্ৰেপ্তাৰ হৈছে এজন যুৱক, সৰ্থেবাৰীৰ মিংকুল আলী গ্ৰেপ্তাৰ হৈছে। ফেচবুকৰ কমেণ্টৰ বাবে গ্ৰেপ্তাৰ হৈছে যুৱকজন। আজি ৰাতিপুৱাৰ আন এটা খবৰ হৈছে খিলঞ্জীয়া মুছলমানসকল আমাৰ আপোন। জি এম চি এইচৰ নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত এই মন্তব্য কৰিছে পীযুষ হাজৰিকাই, আৰু বৰ্তমানে ভিডিঅ' ভাইৰেল হৈ পৰিছে। দৰ্শকসকল, খিলঞ্জীয়া মুছলমানসকল আমাৰ আপোন এই মন্তব্য কৰিছে মন্ত্ৰী পীযুষ হাজৰিকাই। এই মুহূৰ্তত দিবলৈ লৈছোঁ ৰাতিপুৱাৰ আন এটা খবৰ। দৰ্শকসকল, বৰষুণক নেওচি কৰ্তব্যৰত এজন যান বাহন আৰক্ষী। যান বাহন আৰক্ষীৰ প্ৰতি সহানুভূতি এগৰাকী চালকৰ, আৰু ধাৰাসাৰ বৰষুণক
নেউচি পালন করা কর্তব্যরত আরক্ষীজনক শলাগ করেছে। দর্শক আরক্ষীজনক যান বাহন আরক্ষীর প্রতি লক্ষ্য রাখি আরক্ষীজনক এটা ছাতি দি গেছে এজন যুবকে। দর্শক এইজন হয়েছে আরক্ষী আর গুহাটী মহানগরীর বিভিন্ন প্রান্ত ধারাকার বরষুণ আর বৃষ্টিপাত হয় আর তাতে এজন আরক্ষীয় কর্তব্য করে আছিল। আর এই আরক্ষীজনক কর্তব্যরত দেখি এজন চালকে এই আরক্ষীজনক এটা ছাতি হাতত দি গেছে। দর্শক আর এই আরক্ষীজনক শলাগি যাচিছে আরক্ষীজনক। রাতেপুৱাৰ পরবর্তী সময়টো হয়েছে একটা ভয়ঙ্কর ঘটনা, চাঞ্চল্যকর হত্যাকাণ্ড। মূরত গুলিয়াই চোকা অস্ত্রে ডিঙ্গি রেপি গড়ের ভিতর হত্যা করে যায় অজিত চেতিয়াক। প্রথমতে অজিত চেতিয়াক দেখাবলৈ লৈছো। দর্শক এইজন হয়েছে অজিত চেতিয়া আর এইজনক গড়ত সুমাই ডিঙ্গি রেপি হত্যা করে যায়। এই ঘটনার স্থান হয়েছে গুহাটী মহানগরী। দর্শক এই ঘটনা সংঘটিত হয়েছে গুহাটী মহানগরীত এক চাঞ্চল্যকর হত্যাকাণ্ড। গড়ের ভিতরতে এগারী লোকক হত্যা করে তৈ যায় কোনো দুর্বৃত্তই। মহানগরীর বরগাঁও হরেশ্বর বসুমতারী পথত সংঘটিত হয়েছে এই হত্যাকাণ্ডর ঘটনা। দুর্বৃত্তই এজন লোকর হত্যা করে পেলাই তৈ যায় গড়ের ড্রয়িং রুমত। আর মৃত লোকজন অমিত্রণের এক একাউন্টেন্ট অজিত চেতিয়া বলে চিনাক্ত করে মহানগর আরক্ষীয়ে। আর মহানগর আরক্ষীয়ে প্রাথমিক অনুসন্ধানত এ ডকাইতিক কাণ্ড বলে সন্দেহ করেছে। দুর্বৃত্তর মূরত গুলিয়ার হত্যার সন্দেহ আরক্ষীর, লগতে ডিঙ্গিটো চোকা অস্ত্রর আঘাত চিন। ইয়াকে জানিব পৰা গৈছে হত্যাকাণ্ডর সময় গড়ত কোনো লোক উপস্থিত নাছিল। আর দুর্বৃত্তর গড়ের সামগ্রী লুটি নিয়ার সন্দেহ আরক্ষীর দলর। ঘটনাস্থলীত উপস্থিত হয় গুহাটির সিআইডিআর দল আর ফরেন্সিকর দল। দর্শক আরক্ষী অজিত চেতিয়ার মৃতদেহ উদ্ধার করে বর্তমানে মরণোত্তর পরীক্ষার ভাবে প্রেরণ করা হয়েছে। আর গড়টির ভিতর হত্যাকারী সন্দর্ভত কোনো তথ্য বা সমল উদ্ধার করে নাকি তার ভাবে ইতিমধ্যে আরক্ষীয়ে অনুসন্ধান আরম্ভ করেছে। আর অনুসন্ধানের পাছতে জানিব পৰা যাব এই হত্যাকাণ্ডর বিষয়ে। দর্শক ইপিনে আজি রাতেপুৱাৰ সময়ত কাজিরঙ্গাত উপস্থিত হয় লোকসভার অধ্যক্ষ ওম বিৰলা। ওম বিৰলাই প্রথমে কাজিরঙ্গার কহরাত উপস্থিত হয় আর পরবর্তী সময়ত হাতিখুলি চাহ বাগিচার কলঘরত কেঁচা চাহপাত পরিদর্শন করার লগতে কলঘরত চাহ প্রস্তুত করে বুজ লয়। লোকসভার অধ্যক্ষগৰাকী এই পরিদর্শন কালত রাজ্যের কৃষিমন্ত্রী অতুল বৰাই সঙ্গ দিয়ে। দর্শক এই মুহূর্তত জানাবলৈ লৈছো ওম বিৰলাই হাতিখুলি চাহ বাগিচার কলঘর পরিদর্শন করে অসমৰ চাহর ভারতর লগতে সমগ্র বিশ্বত এক বিশেষ সমাদর আছে বলে মন্তব্য প্রকাশ করে। আর ওম বিৰলাই চাহ প্রস্তুতকারী চাহ শ্রমিক সকলক ধন্যবাদ জ্ঞাপন করার লগতে চাহ শ্রমিকর মঞ্জুরি প্রসঙ্গটি লোকসভাত বহুবার চর্চা করা হয়েছে আর এই কেন্দ্রীয় সরকার বিষয়টি গুরুত্ব সহকারে গ্রহণ করেছে বলেও লগতে মন্তব্য করে। এই মুহূর্তত দিবলৈ লৈছো রাতেপুৱাৰ আন এটা খবর। দর্শক প্রথমতে কা এতিয়া আকৌ হিন্দী ভাষা জাপি দিছে সরকারে, এই মন্তব্য করেছে রকিবুল হুসাইনে। হুজাইত আয়োজন করা কংগ্রেস দলের এক দলীয় সভাত উপস্থিত থাকে বিরোধী দলের উপদলপতি রকিবুল হুসাইন। আর এই সভাত অংশগ্রহণ করে অসমত দশম শ্রেণীলৈকে হিন্দী ভাষাটুক বাধ্যতামূলক করা সন্দর্ভত প্রতিক্রিয়া ব্যক্ত করে বিরোধী দলের উপদলপতি রকিবুল হুসাইনে। দর্শক কা জাপি দিয়া রাজ্য সরকারে রাজ্যবাসীক অতিষ্ঠ করেছে, কার দরে হিন্দী ভাষাও জাপি দিব বিচারিছে এইখন সরকারে। আর এই ক্ষেত্রত রাইজ নিজে সজাগ হওয়ার প্রয়োজন। সংবাদ মাধ্যমের আগতেই মন্তব্য করেছে বিরোধী দলের উপদলপতি রকিবুল হুসাইনে। দর্শক যাকালি হুজাই জেলার ডবকাত বিরোধী দলের উপদলপতি তথা প্রাক্তন মন্ত্রী রকিবুল হুসাইনে দলীয় সতীর্থ সকলের এক আলোচনাত মিলিত হয়। আর দলীয় আলোচনার অন্তত বিরোধী দলের উপদলপতিগৰাকীয়ে অসমত দশম শ্রেণীলৈকে হিন্দী ভাষাটো বাধ্যতামূলক করা সন্দর্ভত নিজের প্রতিক্রিয়া প্রকাশ করে। আর লগতে রকিবুল হুসাইনে কয় শাসনের ভাগ জরি বিজেপির হাতত দিয়ার বাবে নিজ খেয়াল খুশি মতে সকলো কাম করে গেছে দলটুয়ে। প্রথমতে অসমের রাইজর উপর কা জাপি দিলে আর এতিয়া আকৌ হিন্দী ভাষা জাপি দিবলৈ উলাইছে।
এনেদৰে অসমীয়া ভাষা সংস্কৃতিক বিজেপিয়ে বিলুপ্তি বিলুপ্ত কৰাৰ চেষ্টা চলাইছে। এনেদৰে ধবকাত উপস্থিত হয় মন্ত্ৰী ৰকিবুল হুছাইনে এনেদৰে মন্তব্য কৰে।